কহুয়া ফুলে বতৰা দিলে ধৰালৈ শৰত নমাৰ, হিমখনা দুবৰি আৰু তলসৰা শেৱালি। এতিয়া যেন চৌদিশে কহুৱাৰ শুভ্ৰতা আৰু এখন নীলাভ আকাশৰ তলত শুভ্ৰতাৰ এয়া মহাসমাৱেশ। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতি, এটি এটি ক্ষণ যেন মুকুতাৰে ধন, এনে হেৰুৱালে নাহে উভতি। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতি, এটি এটি ক্ষণ যেন মুকুতাৰে ধন, এনে হেৰুৱালে নাহে উভতি। হয়, এতিয়া শৰৎ ঋতুৰ আগমন হৈছে আৰু শৰৎ অতি সুন্দৰ ঋতু। সকলো ঋতুৰ ভিতৰতে শৰৎ ঋতুৱে ভাল লাগে, কাৰণ চাৰিওফালে পৰিষ্কাৰ নিৰ্মল পৰিৱেশ হৈ থাকে। আনকি আমাৰ শংকৰদেৱেও কৈ থৈ গৈছে যে শৰৎ ঋতুৱে আটাইতকৈ উত্তম, আৰু এই শৰৎ ঋতুত আমাৰ শ্ৰীকৃষ্ণ মোহিত হৈছিলে আৰু সেইকাৰণে তেওঁ বৃন্দাবনত ৰাসলীলা নৃত্যও কৰিছিল। কাৰণ শৰৎ ঋতু বুলি ক'লেই চাৰিওফালে চাফ চিকুণ পৰিৱেশ, আকাশ নিৰ্মল হৈ থাকে আৰু তাতকৈ চাৰিওফালে এতিয়া কহুৱা ফুলিছে। কহুৱা বুলি ক'লেই আৰু মনটো অশান্ত হৈ আহে। ভূপেন হাজৰিকাদেৱে কৈছে যে কহুৱা বন মোৰ অশান্ত মন, গতিকে কহুৱা বন দেখাৰ লগে লগে মনটো কিবা এটা অশান্ত মানে প্ৰেমেৰে ভৰি পৰে, এনেকুৱা লাগে যেন কোমল আঁকোৱালি ল'ম, এনেকুৱা ধৰণৰ এটা মানে পৰিৱেশ চাৰিওফালে বিৰাজ কৰিছে। গতিকে শৰতৰ মাদকতাই সুকীয়া আৰু শৰৎ ঋতু বুলি কোৱাৰ লগে লগে আমাৰ চাৰিওফালে উৎসৱৰ সমাহাৰ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।